ইনস্টাগ্রামত চিনাকি, হোয়াটসঅ্যাপত চ্যাটিং। দুমাহৰ চিনাকিতে দিল্লীৰ এই যুৱক আপোন হৈ পৰিল বিশ্বনাথৰ কিশোৰীৰ। পিতৃ মাতৃ আৰু পৰিয়ালৰ লোকক পৰ বুলি ভাবি ছ'চিয়েল মিডিয়াত চিনাক্ত হোৱা যুৱকৰ ওচৰত নিজকে সমৰ্পণ কৰি দিলে কিশোৰীয়ে। সুযোগৰ অপেক্ষাত থকা যুৱকে বিশ্বনাথ চাৰিআলিৰ পৰা কিশোৰীক লৈ পলোৱাৰ চেষ্টা কৰিলে দিল্লীলৈ। পাছে সৌভাগ্যবশত নিউ বঙাইগাঁও ষ্টেচনত জি আৰ পিৰ হেন চকু পৰিল যুৱক আৰু কিশোৰীৰ ওপৰত। দুয়োৰে ৰহস্যজনক চাল চলন দেখি সন্দেহ হ'ল ৰেল আৰক্ষীৰ। তাৰ পাছত এই দশা হ'ল দিল্লীৰ যুৱকৰ। দীপক পানুৱাৰ নামৰ যুৱকক গ্ৰেপ্তাৰ কৰি দিল্লীৰ লাড্ডু খোৱাৰ হাবিয়াস কৰা কিশোৰীক উদ্ধাৰ কৰিলে ৰেল আৰক্ষীয়ে। পাছে ৰেল আৰক্ষীৰ জালত পৰাৰ পাছতে নিজকে ভাল ল'ৰা বুলি পতিয়ন নিয়াৰ চেষ্টা কৰিলে দীপক পানুৱাৰে। নেহি লেকে যা ৰহা থা মেনে উছকো মানা কিয়া লেকে নি যা ৰহা থা ইধৰ হি ৱো বোলা কি আপ আ যাও এক বাৰ মিলনে কে লিয়ে এছে হি মুঝছে ফোন পে বাত হোতি থি সব ৱো ৱাটছএপ পে জি সর উছকে বাদ কিতনে দিন হো গয়ে 2 মহিনে সে ধৰা পাৰৰ পাছতে ভাল ল'ৰাৰ ভাও ধৰিলে দীপক পানুৱাৰে। দিল্লীৰ পৰিৱৰ্তে কিশোৰীক বিশ্বনাথলৈ উভতাই নিবলৈ ওলাওঁতে আটক হোৱা বুলি পতিয়ন নিওৱাৰ চেষ্টা কৰিলে অভিযুক্তটোৱে। লেকে নি যা ৰহা থা ছাৰ ইধৰ হি থা মে অভি তো হম লোক ৱাপাস উধৰ হি যা ৰহে থে বিশ্বনাথ চাৰ্লি ছোড়নে কে লিয়ে যা ৰহা থা উছকো উছকে ডেডি কা কল আয়া থা এছে হি ট্ৰেইন মে বাছ। ছ'চিয়েল মিডিয়াত চিনাকি হোৱাৰ দুমাহৰ পাছতে কিশোৰীক লগ ধৰিবলৈ দিল্লীৰ পৰা বিশ্বনাথলৈ অহা যুৱকক এতিয়া জেৰা কৰিছে আৰক্ষীয়ে। বিপৰীতে কিশোৰীক গতাই দিয়াৰ ব্যৱস্থা কৰিছে বিশ্বনাথৰ পৰিয়ালৰ হাতত। বঙাইগাঁৱৰ পৰা উপনন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।